নমস্কাৰ বন্ধুসকল আজিৰ এই ভিডিঅ'টোত আপোনালোকক দেখুৱাবলৈ ওলাইছোঁ আমেৰিকা যুক্তৰাষ্ট্ৰৰ কেলিফৰ্ণিয়া ৰাজ্যৰ চৰকাৰী প্ৰাথমিক স্কুলৰ শিক্ষা ব্যৱস্থা কেনেকুৱা হয় আৰু লগতে ইয়াত ছাত্ৰ ছাত্ৰীয়ে স্কুলৰ ফালৰ পৰা কি কি সুবিধা লাভ কৰে। মোৰ ছোৱালী ক্লাছ টুত পঢ়ে আৰু প্ৰথমতে তাই স্কুললৈ লৈ যোৱা স্কুল বেগটো আপোনালোকক দেখুৱাবলৈ ওলাইছোঁ। এই বেগটোৰ ভিতৰত আছে এটা পানীৰ বটল আৰু এইখন হৈছে হোমৱৰ্ক ফল্ডাৰ। ইয়াত তাই হোমৱৰ্ক লৈ আহে আৰু নেক্সট দিনাখন হোমৱৰ্ক স্কুলত জমা দিব লাগে। আৰু আপোনাৰ ফ্ৰণ্টৰ মোনাখনত আছে কাপোৰ এযোৰ, যাতে স্কুলত খেলা ধূলা কৰাৰ সময়ত কাপোৰ লেতেৰা হ'লে বেলেগ কাপোৰ এযোৰ পৰিধান কৰিব পাৰে। এতিয়া চাগে আপোনালোক আচৰিত হৈছে বেগত এখনো কিতাপ কিয় নাই, কাৰণ ইয়াত কিতাপ স্কুলৰ ফালৰ পৰাই বিনামূলীয়াকৈ যোগান ধৰা হয়। স্কুলত শিক্ষা গ্ৰহণ কৰাৰ পিছত ইহঁতে কিতাপবোৰ স্কুলতে এৰি থৈ আহে, ঘৰত মাত্ৰ হোমৱৰ্ক কৰিলেই হ'ল। এয়া স্কুল বাছ আহিছে, মোৰ ছোৱালী স্কুল বাছতেই অহা যোৱা কৰে আৰু এই স্কুল বাছৰ কাৰণেও আপুনি এটকাও পইচা দিব নালাগে। ইয়াত স্কুলৰ ফালৰ পৰা অকল কিতাপেই নহয়, শ্ৰেণীকোঠাত লাগতিয়াল সকলোবোৰ সামগ্ৰী যেনেকুৱা পেঞ্চিল, লবৰ, কালাৰ পেঞ্চিল, কাগজ আৰু এটা নিজাকৈ ক্ৰমবুক স্কুলৰ ফালৰ পৰাই বিনামূলীয়াকৈ যোগান ধৰা হয়। এয়া হৈছে স্কুলৰ ডাইনিং হল। ইয়াত ছাত্ৰ ছাত্ৰীয়ে ৰাতিপুৱাৰ আহাৰ আৰু দুপৰীয়াৰ আহাৰ বিনামূলীয়াকৈ গ্ৰহণ কৰিব পাৰে। আৰু ইয়াত খাদ্যত ভেজ আৰু নন ভেজ দুয়োটা অপশ্যনে থাকে। মাত্ৰ এডমিশ্যন লোৱাৰ সময়ত আপুনি স্কুলত জনাব লাগে যে আপোনাৰ সন্তানে ভেজ খায় নে নন ভেজ খায় আৰু লগতে কিবা খাদ্য খালে এলাৰ্জি হ'ব পাৰে নেকি। এই ডাইনিং হলটোত আপোনাৰ মিটিঙো আয়োজন হয় আৰু সাংস্কৃতিক সন্ধিয়াও আয়োজন হয়। এয়া হৈছে আপোনাৰ ডাইনিং হলৰ ৰুল এণ্ড ৰেগুলেশ্যন। আহক এতিয়া আপোনালোকক মোৰ ছোৱালীৰ শ্ৰেণীকোঠাটো দেখুৱাওঁ। আচলতে আজি স্কুলৰ ফালৰ পৰা সকলো অভিভাৱকক মাতিছে নিজৰ সন্তানৰ শ্ৰেণীকোঠাটো দেখুৱাবৰ কাৰণে। লগতে এই শিক্ষাবৰ্ষটোত সিহঁতে কি কি শিক্ষা গ্ৰহণ কৰিলে, সিহঁতৰ কিতাপ পত্ৰবোৰ, লগতে সকলো ধৰণৰ এক্টিভিটি যি সিহঁতে এই বছৰটোত কৰিলে। আচলতে আমেৰিকাত শিক্ষাবৰ্ষ আৰম্ভ হয় আগষ্টৰ পৰা আৰু মে'ৰ অন্তত সমাপ্ত হয়, গতিকে এই শিক্ষাবৰ্ষটো সমাপ্ত হ'বৰ বেছিদিন নাই। সেইকাৰণে সকলো অভিভাৱকক আজি স্কুলৰ ফালৰ পৰা মাতিছে। ইয়াত এটা শ্ৰেণীকোঠাত এজন শিক্ষকেহে পাঠদান কৰে। যেনেকুৱাকৈ আমাৰ অসমত প্ৰত্যেকটো বিষয়ৰ কাৰণে বেলেগ বেলেগ শিক্ষক থাকে, ইয়াত এনেকুৱা নহয়। ইয়াত এটা শ্ৰেণীকোঠাৰ কাৰণে এজন শিক্ষকহে থাকে। এয়া হৈছে মোৰ ছোৱালীৰ শ্ৰেণীকোঠাটো। এইখন ৱালত মহৎলোকৰ বাণীবোৰ ৰখা হৈছে। আনহাতে এইখন ৱালত ক্লাছৰুমৰ ৰুলছবিলাকৰ লগতে শ্ৰেণীকোঠাত ছাত্ৰ ছাত্ৰীয়ে কৰা এক্টিভিটিবোৰ ৰখা হৈছে। ইয়াত শ্ৰেণীকোঠাটো ছাত্ৰ ছাত্ৰীবোৰৰ জন্মদিনবোৰ লিখি ৰখা হৈছে। এইখন টেবুলত শ্ৰেণীকোঠাত প্ৰয়োজনীয় বস্তুবোৰ ৰখা হৈছে, যেনেকুৱা চক পেঞ্চিল আছে, পেঞ্চিল আছে, কাগজ পত্ৰ এইখন টেবুলত ৰখা হৈছে। এইখন ৱালত ছাত্ৰ ছাত্ৰীয়ে শিক্ষয়িত্ৰীজনীক টিচাৰ্ছ ডে'ত দিয়া লেটাৰবোৰ ৰখা হৈছে। ইয়াত শিক্ষয়িত্ৰীজনীয়ে বহে আৰু
এয়া হৈছে গোটেই ক্লাছৰুমটো এই শ্ৰেণীকোঠাত 24 জন ছাত্ৰ-ছাত্ৰী আছে এইখন হৈছে ব্ল্যাকবোর্ডখন এইখন প্ৰজেক্টৰ হয় ইয়াতে মাঝে মাঝে ইহত কিছুমান এডুকেশনাল ভিডিও দেখুৱা হয় ইয়াত ছাত্ৰ-ছাত্ৰীয়ে কৰা কিছুমান ড্ৰয়িং ৰখা হৈছে আৰু এইখন হৈছে মোৰ ছোৱালীয়ে অঁকা ড্ৰয়িং আহক এতিয়া আপোনালোকক মোৰ ছোৱালীৰ ডেস্কখন দেখুৱাওঁ এইকেইখন তাইৰ শ্ৰেণীকোঠাত প্ৰয়োজনীয় কিতাপ পত্ৰ এইকেইখন গণিতৰ কিতাপ হয় আৰু এই ফাইলটোত কিছুমান আনফিনিছ ৱৰ্ক আছে এই সকলোবোৰ কিতাপ স্কুলৰ ফালৰ পৰা বিনামূলীয়াকৈ যোগান ধৰা হয় এয়া হৈছে স্কুলৰ প্লে'গ্ৰাউণ্ড আৰু লগতে ইয়াত আপুনি ৰেষ্টো ল'ব পাৰে সন্মুখৰ সেই প্লে'গ্ৰাউণ্ডখন সৰু ল'ৰা ছোৱালীৰ কাৰণে হয় মানে আপোনাৰ কিণ্ডাৰগাৰ্ডেনৰ ছাত্ৰ ছাত্ৰীৰ কাৰণে এইখন প্লে'গ্ৰাউণ্ড হয় আৰু এইখন প্লে'গ্ৰাউণ্ড আপোনাৰ ক্লাছ ওৱান আৰু ক্লাছ টুৰ ছাত্ৰ ছাত্ৰীৰ কাৰণে হয় আমেৰিকাত চৰকাৰী স্কুলৰ শিক্ষা ব্যৱস্থাত আপুনি ক্লাছ টুৱেলভলৈকে এটকাও ফিজ ভৰিব নালাগে আৰু স্কুলৰ এই বিনামূলীয়া সুবিধাবোৰৰ কাৰণে আপুনি আমেৰিকাৰ নাগৰিক হ'ব নালাগে আমেৰিকাত থকা সকলো মানুহেই এই সুবিধা লাভ কৰে আমেৰিকাত 91% ছাত্ৰ ছাত্ৰীয়ে চৰকাৰী স্কুলত শিক্ষা গ্ৰহণ কৰে আৰু মাত্ৰ 9% ছাত্ৰ ছাত্ৰীয়ে ব্যক্তিগত খণ্ডত শিক্ষা গ্ৰহণ কৰে এইখিনি এৰিয়া আপোনাৰ ক্লাছ 3ৰ পৰা ক্লাছ 6ৰ ছাত্ৰ ছাত্ৰীৰ কাৰণে হয় এই স্কুলখনত প্ৰি স্কুলৰ পৰা ক্লাছ 6লৈকে পাঠদান কৰা হয় আমেৰিকাৰ শিক্ষা ব্যৱস্থাৰ দুটি নিগেটিভ পইণ্ট আপোনালোকক জনাব ওলাইছোঁ প্ৰথমটো হৈছে স্কুলৰ কাৰণে কোনো ধৰণৰ ইউনিফৰ্ম নাথাকে যিটো মোৰ মনত অত্যন্তই প্ৰয়োজনীয় হয় আৰু দ্বিতীয়টো হৈছে আপুনি নিজাকৈ কোনো স্কুল পচন্দ কৰিব নোৱাৰে আপোনাৰ চুবুৰীৰ ওচৰত থকা স্কুলখনতহে আপুনি নিজৰ সন্তানক এডমিশ্যন দিব লাগিব আজিৰ ভিডিঅ'টো ইয়াতে সামৰিলোঁ ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব আৰু আপোনাৰ কিবা সুধিব লগা থাকিলে কমেণ্ট ছেকশ্যনত জনাব ধন্যবাদ